No, no, আজি অসমীয়া যুৱ মঞ্চ ডিমৌ নগৰ সমিতিৰ ডিমৌ চাৰিআলি মাজমজিয়াত আমি সদ্য আমচুৰ প্ৰাক্তন সভাপতি ৰাজাউল কৰিম চৰকাৰৰ প্ৰতিমূৰ্তি দাস কৰি আমি অসম চৰকাৰক দাবী জনাইছোঁ যে এনেধৰণৰ সাম্প্ৰদায়িক মন্তব্য দিয়া ব্যক্তিক গ্ৰেপ্তাৰ কৰিব লাগে কাৰণ যিখন চৰকাৰে জুবিন গাৰ্গৰ ন্যায় দাবী কৰা আমাৰ জাতীয় সত্তাক তেওঁলোকে গ্ৰেপ্তাৰ কৰি ৰাখিছে জেলত তেওঁলোকে ৰাখিছে তেনে সময়ত কিন্তু শিৱসাগৰক ধুবুৰী বনাই দিম বুলি কোৱা ধুবুৰীক তিনিচুকীয়া বনাই দিম বুলি কোৱা বা তিনিচুকীয়াক ধুবুৰী বনাই দিম বুলি কোৱা যি আচলতে সাম্প্ৰদায়িক মন্তব্য দিয়া এই সদ্য কংগ্ৰেছত যোগদান কৰা আমচুৰ প্ৰাক্তন সভাপতি ৰেজাউল কৰিম চৰকাৰক আমি অসমীয়া যুৱ মঞ্চই তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু তেনেকুৱা ধৰণৰ আচলতে আমাৰ সাম্প্ৰদায়িক মন্তব্য নিদিবৰ কাৰণে আজি অসমীয়া যুৱ মঞ্চই ৰেজাউল কৰিম চৰকাৰক সকীয়াই দিছোঁ আৰু ইয়াৰ লগতে আমি অসম চৰকাৰক দাবী জনাইছোঁ পুনৰ চৌব্বিছ ঘণ্টাৰ ভিতৰত এনেধৰণে সাম্প্ৰদায়িক মন্তব্য আগবঢ়োৱা ৰেজাউল কৰিম চৰকাৰক আমি গ্ৰেপ্তাৰ কৰিবৰ কাৰণে উজনি অসমত থলুৱা আমাৰ খিলঞ্জীয়া ব্যক্তিৰে ভৰপূৰ আমাৰ শিৱসাগৰৰ তিনিচুকীয়াত ৰেজাউল কৰিম খানৰ দৰে বাংলাদেশী ৰক্ষক বংগমূলীয় নেতাই আচলতে ধুবুৰীক সন্দেহ কৰিম বুলি কি আচলতে তেওঁ আচলতে বুজাব খুজিছে গতিকে আমি অসম চৰকাৰক দাবী জনাইছো অতি শীঘ্ৰে এনেধৰণৰ সাম্প্ৰদায়িক মন্তব্য দিয়া ৰেজাউল কৰিম চৰকাৰক গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি দিব লাগে